So hello everyone, welcome to yet another video, and in this video I will discuss about Uniform Civil Code which is recently passed by Assam State Assembly. Now ইয়াত তিনটা কথা কোৱা গৈছে. প্ৰথম কথা হল marriages and divorces. Polygamy এটো খতম কৰিছে. Next to হল succession মানে property after death of a particular individuals কোনে কোনে পাব. লৰাই পাব, ছোৱালীয়ে পাব. Third to হল living relationship. বাকিকেইটা আমি আগতেই জানো কেনেকে কি ডিস্ট্ৰিবিউটেড হ'ব, কিন্তু লিভিং ৰিলেশনশ্বিপ এটো এটা নতুন আইন ল আনিছে. ইয়াত লিভিং ৰিলেশনশ্বিপত ম্যাক্সিমাম আমাৰ ডিসকাশন হ'ব. ইয়াত স্টার্ট কৰো. ইয়াত 384 কৈছে ক্লজ 1ত it shall be obligatory for partners to live in within the state whether they are residents of Assam or not to submit a statement of living relationship under subsection 1 of section 387 to the sub-register within those jurisdictions they are so living. Yet koise obligatory. Your obligatory word to very important hoy. Your interpretation etu hobo it must be. Abide by law. Obligatory. For partners living relationshipot thakibo bisare and who are the residents of Assam. Junba residents of Assam or not. A or not to bujai apni jodi yar nohoy. Apni yat resident hoy kintu apni bahio pa ahise. Then still you have to register or submit a statement of living relationship. For example, এটা বিহাৰৰ ল'ৰা ইয়াত SBI চাকৰি পালে, তাৰপিছত ইয়ালৈ আহিলে, হি লিভিং ৰিলেশনশ্বিপত থাকিলে নিজৰ পাৰ্টনাৰ লগত, ফিমেল পাৰ্টনাৰ লগত. দেন হি এটা লিভিং ৰিলেশনশ্বিপ এটা ষ্টেটমেণ্ট দিব লাগিব আমাৰ অসম চৰকাৰ সাব ৰেজিষ্ট্ৰাৰক আণ্ডাৰ সেকশ্যন 387 সাব ক্লজ 1. তাৰপিছত নম্বৰ 2 পইণ্টত কৈছে এনি ৰেচিডেন্টছ অফ আছাম ষ্টেইং ইন এ লিভিং ৰিলেশনশ্বিপ আউটসাইড দ্য টেৰিটৰী অফ ষ্টেট. মানে ইয়াত কৈছে কি আউটসাইড দ্য টেৰিটৰীজ অফ ষ্টেট, মানে আমাৰ যদি কোনোবা বন্ধু ফ্যামিলি মেম্বাৰ্স ইয়াৰ পৰা গৈ বাহিৰত কাম কৰি আছে, দিল্লী বা হায়দৰাবাদ, বেংগলোৰ, and the state and of the state may submit of living relationship under subsection 1 of section 387 to sub-register. Yat kosa may. So there is a difference between two words. First, it is written as obligatory. Obligatory means you have to. There is no choices. It is abide by law. But yat kosa ki may. May interpretation hol tumi koribo para no koribo para. কিয় নকৰিব পৰা, কিয় কি আমাৰ ইণ্ডিয়াত লিভিং ৰিলেশনশ্বিপত যোনটো সাৰ্টিফিকেট দিব লাগে, ষ্টেটমেণ্ট দিব লাগে আণ্ডাৰ ক্লজ সেকশ্যন 1 অফ দ্য সেকশ্যন 387, ইয়াত খালি ফাৰ্ষ্ট এটা ষ্টেট হৈছে উত্তৰাখণ্ড, তাতে আপুনি ষ্টেটমেণ্ট দিব লাগে. কিন্তু নেক্সট হৈছে আসাম, আৰু কোনো ষ্টেটত এইটো প্ৰভিজন বা ল পাছ হোৱা নাই. Whose jurisdiction such resident ordinary resides. যদি কোনোবা এজন ইয়াৰ পৰা অসমৰ পৰা গৈ দিল্লীত আছে আৰু তেখেত লিভিং ৰিলেশনশ্বিপত থাকিব বিচাৰিছে, তেনেহ'লে ষ্টেটমেণ্টটো মে দিবও পাৰে নিদিবও পাৰে. কাউত দিব লাগে সাব ৰেজিষ্ট্ৰাৰ অফিচত. ফৰ এক্সাম্পল মংগলদৈত যদি কোনোবাই লিভিং ৰিলেশনশ্বিপত থাকিব বিচাৰে তেনেহ'লে সাব ৰেজিষ্ট্ৰাৰ যোনটো কোৰ্টৰ ওচৰতে আছে তাত দিব লাগিব ষ্টেটমেণ্ট এটা. আৰু যদি দিল্লীত কোনোবা আছে তেনে দিল্লী সাব ৰেজিষ্ট্ৰাৰ ওচৰ জুৰিছডিকশ্যনত দিব লাগিব. তাৰপিছত নেক্সট কৈছে 385ত এনি চাইল্ড অফ এ লিভিং ৰিলেশনশ্বিপ শ্যাল বি লেজিটিমেট চাইল্ড অফ দ্য কাপল. এতিয়া লিভিং ৰিলেশনশ্বিপ দুটা কাপল আছিলে, বাই মিষ্টেক অৰ হোৱাট এভাৰ দ্য ৰিজনছ তেওঁলোকে এটা কনচিভ কৰিলে ফিমেল পাৰ্টনাৰজনে. যেতিয়া যোনটো ল'ৰা ছোৱালী হ'ব after first trimester sago abortion কাম কৰিলে, কিন্তু sometimes due to the critical value, critical conditions কি হ'ব মানে couple conceive কৰাৰ পিছত abortion কৰাব নোৱাৰা পিছত কি হ'ব ল'ৰাটো জন্ম দিবলগীয়া হ'ল, তেতিয়া কি হ'ব সেই চাইল্ডটো, সেই কাপলৰ চাইল্ডটো legitimate child of the couple. এতিয়া মানে নিজৰ পাৰ্টনাৰে মেল বা ফিমেল
জেণ্ডাৰ বায়াছড ক'ব নোৱাৰিব এইটো মোৰ ল'ৰা-ছোৱালী নহয় কিয় কি তোমালোকে ষ্টেটমেণ্ট দি থৈছা কি তোমালোক এটা co-inhabitant হিচাপে আছা Number 386 কৈছে a living relationship between two persons shall not be registered where the partners are within the degrees of prohibited relationship as defined clause of subsection of section 3 ইয়াত কি কৈছে তোমাৰ এই সেকশনটো ক্লজ ডি অফ সাবসেকশন 1 অফ সেকশন 3 কৈছে কি তুমি যদি এজ আ লৰা হোৱা তে তুমি মা লগত ভন্টি লগত কাজিনছ লগত আন্টি লগত থাকিব পাৰিবা হেতু টাইমত তোমালোকে যদি ভাড়া ঘৰটো থাকা লিভিং ৰিলেশনশিপতে থাকা তেনেহলে হেতু ৰেজিষ্ট্ৰেচন নালাগে হেতুত কি কৈছে ক্লজ ডি অফ সাবসেকশন 1 অফ সেকশন 3 কৈছে Now, yet our point is provided that the prohibitions will not apply to persons whose custom and uses permit the relationship if it were a marriage. এটা কি আছে আমাৰ কিছুমান ৰিলিজিয়ন আছে যোনটো ৰিলিজিয়নত এজন কাজিনক বিয়া পাতিব পাৰে আংকলে কাৰোবাৰ লগত সিবলিংছত বিয়া পাতিব পাৰে তেতিয়া কিন্তু সেই সাৰ্টিফিকেট বা ষ্টেটমেন্টৰ দৰকাৰ হ'ব provided that such customs are uses not against the public policy and morality. A provision to say provided that provisions will not apply to persons, jumba customs or rituals or at a certain specific religion or asaki tumi cousinok marry koribo para. Kintu yat provided further that mane yat ki kose ki tumi hoy tumar hetu certificate lagibo কিন্তু যদি তুমি যদি মাইনৰ এজনিক বিয়া পাতা মাইনৰ এজনিক লগত লিভিং ৰিলেশনশিপত থাকা যে এক্সপ্লয়টেশন তেতিয়া এটো কাউন্ট নহব এই ষ্টেটমেন্টটো তুমি দিব নোৱাৰা হেতু কৈছে নাও 386 টোত কৈছে where at least one person is married or is already in living relationship তুমি যদি already married হোৱা তেনেহলে সেই ষ্টেটমেন্টটো দিব নোৱাৰা আৰু তুমি ম্যাৰিড হৈ পেলাই বেলেগ এটা ভাড়া ঘৰ বেলেগ এটা ফ্ল্যাটত এজ এ লিভিং ৰিলেশনশিপ থাকিব নোৱাৰা or already a living relationship তুমি এজনৰ লগত already living relationshipত আছা তোমাৰ ষ্টেটমেন্ট দি থৈছা তাৰপিছত আৰু এজনৰ লগত তুমি থাকিব নোৱাৰা Number 3 কৈছে where at least one of the person is minor মানে তোমাৰ 18 years তলত তুমি যদি minor হোৱা তেনেহলে তুমি এই ষ্টেটমেন্টটো মানে দিব নোৱাৰা তোমাৰ ৰেজিষ্ট্ৰেচন একদম নহয় ইয়াৰ পইণ্ট কিটা কৈছে এ লিভিং ৰিলেশনশিপ বিটুইন টু পাৰ্সন shall not be registered মানে সাব ৰেজিষ্ট্ৰি অফিসে ৰেজিষ্টাৰ নকৰে কি if whether at least one person is a minor where the consent of one partner was obtained by force coercion undue influence misinterpretation or fraud as to any material fact or circumstances concerning the other partner including her identity ইয়াত কৈছে কি এটা লৰা বা এজনী ছোৱালী পাৰ্টনাৰক ফোৰ্স কৰিব নোৱাৰে মই তোৰ লগত থাকিম মই তোমাৰ লগতে ৰুমত থাকিম লিভিংত থাকিম তুমি এটো সাইন কৰা ষ্টেটমেন্ট দিয়া তেনেকুৱা নোৱাৰে একো আনডিউ প্ৰেছাৰ থাকিব নোৱাৰে তুমি এজ এ ইন্ডিভিজুৱেল হে পাৰ্সনটো যদি কোঅপাৰেট কৰে কো-ইনহিবিট থাকিব পাৰে এইটো এটা কথা কওঁ কি এইটোত অনলি ৰোমান্টিক ফ্যাক্টৰে নাথাকে কিটাবা কি হয় যোনবিলাক মানে ৰিচ cities হয় the cost of living is very high হয় যেনে বেংগলোৰ তাৰ ৰেন্ট যদি 10,000 হৈ যায় 15,000 লৈকে গুচি যায় তেতিয়া এটা সুটেবল কো-ইনহিবিটেন্ট বিচাৰে যাতে এক্সপেন্সেস টু শেয়াৰ হয় কিটাবা মেল নাপায় ফিমেল as a co-inhabitant নাপায় তেতিয়া কি হয় মেল ফিমেল থাকিবলগীয়া হয় হেতু কাৰণে কনসেন্ট লাগিব কি মানে মই তোমাৰ লগত থাকিব বিচাৰিছো as a co-inhabitant তাৰপিছত 387ত কৈছে partners in living relationship or partner persons intending to enter into a living relationship shall submit a statement of living relationship to sub-register concerned in such format in such manner as may be prescribed. So তোমালোক দুজন partner male female তুমি এতিয়া গুৱাহাটীত গৈ ৰুমত থাকিব বিচাৰিছা এতিয়া তোমালোকে কি কৰিবা সাব ৰেজিষ্টাৰ যাবা তাত এখন ফৰ্ম দিব তুমি ফিল আপ কৰিবা সাব ৰেজিষ্টাৰ যে ম্যাৰেজ কৰাই সাব ৰেজিষ্টাৰ যাবা তাৰপিছত নম্বৰ 2 পইণ্টত কয় the sub register shall examine the contents of the statement in living relationship so submitted
and satisfy himself by conducting a summary inquiry that living relationship is not of a such kind as mentioned under section 386. তাৰপিছত ছাবচেষ্টৰে তোমাক ফৰ্মখন ফিল আপ কৰিবলৈ দিব ফিল আপ কৰি পেলাই তুমি ফিল আপ কৰিলা সি চাব কণ্টেণ্টছবিলাক কি আৰু তাৰপিছত ভাবিব কি 386ত যোনবিলাক নাই 386ৰ কোনকিটা প্ৰভিজন আছিলে তুমি যদি আণ্টি হয় মাক হয় তুমি যদি ল'ৰা হয় আণ্টি ভণ্টি সিবলিংছ ইয়াৰ লগত থাকিব পাৰিবা ইয়াৰ লগত তোমাৰ একো ৰেজিষ্টাৰ কৰিবলগীয়া নহয় তাৰপিছত number 3 ক'লে in conducting summary inquiry and subsection 2 the sub-register may summon the partner or persons of any other person for verification in prescribed manner and require the partners to supply additional information or evidence এতিয়া যেতিয়া sub-register হেতু চাই থাকিব verify কৰি থাকিব তেতিয়া এই sub-register তুমি যদি অকলে লিভিং ৰিলেশনশ্বিপৰ যদি ষ্টেটমেন্টটো দিয়াগো তোমাৰ পাৰ্টনাৰ কল কৰিব মাতিব আৰু এইবিলাক ষ্টেটমেন্টছ হয় নে নহয় আৰু কেতিয়াবা এভিডেন্স যদি মানে ফৰ্মখনৰ ষ্টেটমেন্টখিনি যদি অকমান অমিল দেখা যায় ভুল দেখা যায় তেনেহলে এভিডেন্সৰ কাৰণে বেলেগকো মাতিব পাৰে after conducting such summary inquiry as may be deemed appropriate the subsector shall within 30 days of receipt of the statement of regulation subsection 1 30 days তাৰপিছত কি হ'ব 30 daysৰ পিছত তোমালোকে গলা সাব ৰেজিস্টাৰ অফিসত ফৰ্মখন ভৰিলা তাৰপিছত enter such statement in a prescribed register যোনটো সাব ৰেজিস্টাৰে after 30 daysৰ পিছত তোমাক যদি এলাউ কৰে তেনেহলে এটা ৰেজিস্টাৰ মেইনটেইন কৰিব আৰু ৰেজিস্টাৰ্ড লিভিং ৰিলেশনশ্বিপৰ তোমাৰ ইস্যু ৰেজিস্ট্ৰেচন এটা সাৰ্টিফিকেট দিব দুইজনকে দিব in a prescribed format to the partners আৰু যদি কিবা তোমাৰ ষ্টেটমেন্টখিনি তুমি যোনখিনি ফৰ্ম ফিল আপ কৰোতে ষ্টেটমেন্টখিনি মানে ভুল দেখা গল কিবা মানে তোমাৰ ফ্ৰড দেখা গল তেতিয়া কি কৰিব ৰেজিস্টাৰ নকৰে সাৰ্টিফিকেট তোমাক নিদিয়ে আৰু তোমালোকক ইনফৰ্ম কৰিব তোমাৰ এটো ৰিজনৰ কাৰণে তোমালোকক সাৰ্টিফিকেট দিয়া নাই এই কাৰণে তুমি লিভিংত থাকিব নোৱাৰা Yet was 388 registration of regarding living relationship under the clause A of subsection 4 387 shall only be purpose of record. Yet kose ki only record o karne. Eto marriage nohoy, biar certificate nohoy, eto divorce nohoy. মানে এটো only record o karne governmental record o karne eto thakib. Record o karne ei karne thake tumi eta particular individual jodi nijor পার্টনাৰৰ লগত লিভিংত 2 বছৰ থাকা তাৰ পিছত যদি তোমাৰ কিবা এটা ঘটনা হয় প্লেস অফ অকাৰেন্সত কিবা এটা হৈ তেনেহলে that will be a proof that you were living at that particular point with a particular person so হেতু ষ্টেটমেন্টৰ কাৰণে হে এটো ৰেজিস্ট্ৰেচন কৰোৱা গৈছে ইয়া তোমাৰ বিয়া হোৱা নাই ইয়া ম্যাৰেজ সাৰ্টিফিকেট নহয় ইয়া ডাইভোৰ্সও নহয় কি তুমি ডাইভোৰ্স ফাইল কৰিবা তেনেকুৱা নহয় কিন্তু এটো মেইনটেনেন্সৰ পিছত কাম আহিব এটো পিছত আহি আছো এটো কথা 389 the state government may by notification in Assam Gazette empower a sub-register appointed under part 1 to act as a sub-register under this part এটো মানে state government by notification মানে sub-register এটা appoint কৰিব এটো already মানে marriage sub-register লগত থাকিব the sub-register shall maintain registers for statement of living relationship and statements of termination of living relationship and such other registers in such a manner. Ita ki hoise tumi 2 বছৰ আছা living relationship tar pisot tumi 2 বছৰ pisot dekhila ki I don't want to live with that particular person. Tete tumi ki koriba tumi okole ha ya duta consenter kotha nahay tumi A individual male hoy B individual female hoy তুমি A B individual ভাবিলে কি I don't want to continue to live with that particular person in that particular room or in particular flat so তেখেতে কি কৰিব তেখেতে গৈ পেলাই সাব ৰেজিস্টাৰ অফিসত যাব সাব ৰেজিস্টাৰ অফিসত এটা ফৰ্ম দিব কি I don't want to continue living with that particular person and I want a termination certificate লাগে তেনেহলে হি termination certificate to সাব ৰেজিস্টাৰে দি দিব ইয়াৰ নেক্সট ডিটেইলত আছে বাৰু কেনেকে হয় 390th হ'ল
both partners to live in relationship of either of them may terminate it and submit a statement of termination in the prescribed format and in prescribed manner to the sub-register within whose jurisdiction such residents ordinarily reside, and provide a copy of such statement to the other partner in case only one of the partners terminate the living relationship. এতিয়া দুজন মই সেইটোৱে এক্সাম্পল দিছো, দুজন ইণ্ডিভিজুৱেল মেল আৰু ফিমেল 2 বছৰ ধৰি এটা ৰুমত এটা ফ্লেটত আছিলে। দেন নেক্সট যোনজন ফিমেলে ভাবিলে কি আই ডোন্ট ৱান্ট টু লিভ উইথ দেট পাৰ্টিকুলাৰ পাৰ্চন, এতিয়া কি হ'ব, তেখেতৰতো চাৰ্টিফিকেট ওলাই গ'ল। এতিয়া চাব ৰেজিষ্টাৰ অফিচত যাব, তাৰপিছত ক'ব কি আই ডোন্ট ৱান্ট টু লিভ উইথ দেট পাৰ্টিকুলাৰ পাৰ্চন। এতিয়া এইটো কনচেণ্টৰ নাহে কি তোমাক 3 মাহ দিব, তোমালোকে চাই লোৱা আকৌ আহিব, নাই। তুমি গ'লা, তোমাৰ টাৰ্মিনেশ্যন লেটাৰ পাই যাব, তুমি গৈ পেলাই সেই মানুহজনক এখন কপি দি দিবা that at this particular point of time we are not staying or living together. Now in 391 subclause 1 ত আছে any statement of live-in relationship submit under the subsection 1 of the section 387 shall be forwarded by the sub-register to officer in charge of the local police station for record, and in case either of the partner is less than 21 years also inform the parents and the guardians of such partners. Ita ইয়াত কি কৈছে, ইয়াত কৈছে কি তোমালোক লিভিং ৰিলেশ্যনশ্বিপত আছা, তুমি চাৰ্টিফিকেটো কেনেদৰে এপ্লাই কৰিলা, তোমাৰ যোনখন চাৰ্টিফিকেট হয় সেই চাৰ্টিফিকেটখনৰ ইনফৰ্মেশ্যন লোকেল পুলিচ ষ্টেচনলৈ যাব কি এই দুটা ইণ্ডিভিজুৱেল লিভিং ৰিলেশ্যনশ্বিপত এই প্লটটোত আছে, এই ৰুমটোত আছে, অৰ এই ভাড়াঘৰটোত আছে। আৰু যদি তোমালোক বিলো 18 years, বিলো 21 years হোৱা, so legal age of marriage of female is 18 years, legal age of marriage is 20 years, 21 years male. So যদি তোমালোক বিলো 18 years, each one of the মানে ফিমেলো হ'ব পাৰে মেলো হ'ব পাৰে, যদি বিলো 18 years হয় তেনে সেই ইনফৰ্মেশ্যনটো তোমাৰ মা দেউতা লৈ যাব, গাৰ্ডিয়ান লৈ যাব কি তুমি বিলো 18 years এণ্ড তোমালোক এটা লিভিং ৰিলেশ্যনশ্বিপত এটা ৰুমত একেলগে আছা। Now, if the sub-registers come to the conclusion that the relationship of such a kind is mentioned under section 386, or that the contents of the statements under subsection of 318 are incorrect and suspicion, he shall inform the officer in charge of the local police station appropriate action. Now, যদি contents তুমি statement ফৰ্মত যি ডাটা ফিল আপ কৰিছা সেইখিনি যদি ভুল হয় আৰু যদি তুমি মিছলিড কৰিব বিচাৰিছা, যদি ফ্ৰড কৰিব বিচাৰিছা, তুমি এটা ইণ্ডিভিজুৱেল তুমি আৰু নিজৰ পাৰ্টনাৰ আছা, থাকিব বিচাৰিছা, কিন্তু তুমি ইজন মানুহক এক্সপ্লইট কৰিবলৈ আছা, ট্ৰেফিকিং কৰিবলৈ থৈছা, তেনেহ'লে তোমাৰ সেই ইনফৰ্মেশ্যনটো লোকেল পুলিচ ষ্টেচনত যাব আৰু তোমালোকৰ ওপৰত এটা কেছ ৰেজিষ্টাৰো হৈ যাব। Of any statement of termination being submitted under section 390 by one partner to the living relationship, the sub-register shall inform the other partner about such statement, and in case either of the partner is less than 21 of years, also to the parents, guardians of the partner. ইয়াত কি কৈছে, তোমালোকে টাৰ্মিনেশ্যন বিচাৰিলা, 2 বছৰ থাকিলা, এটা পাৰ্টনাৰে ভাবিলে কি আই ডোন্ট ৱান্ট টু কণ্টিনিউ, দেন কি কৰিলে, এটা টাৰ্মিনেশ্যন এপ্লিকেশ্যন দিলে ৰেজিষ্টাৰ অফিচ, য'ত তুমি চাৰ্টিফিকেটটো লৈছিলা লিভিঙৰ কাৰণে, সেই ৰেজিষ্টাৰ অফিচতে গ'লা টাৰ্মিনেশ্যন বিচাৰি। এতিয়া কি হয়, টাৰ্মিনেশ্যন তুমি পাই গ'লা, পাই যোৱাৰ পিছত এটা কপি তুমিও নিজক পাৰ্টনাৰ দিব পাৰা, কিন্তু তুমি নিদিবও পাৰা। এই চাব ৰেজিষ্টাৰৰ মানে সেইটো ডিউটি হ'ব কি তেখেতে ইটো আদাৰ পাৰ্টনাৰটোক তুমি ইনফৰ্ম কৰা কি চাব ৰেজিষ্টাৰে কৰিব, তুমি কৰিব নালাগে, আৰু চাব ৰেজিষ্টাৰে কৰিব কি তোমালোকৰ টাৰ্মিনেশ্যন লিভিং হৈ গৈছে। এতিয়া যদি কিবা এটা হয় প্লেচ অফ অকাৰেঞ্চ সেই পাৰ্টিকুলাৰ ইণ্ডিভিজুৱেল, দ্য ৰেকৰ্ড উইল শ্ব' ডেট ইউ ৱেৰ নট টুগেডাৰ এট দেট পাৰ্টিকুলাৰ পইণ্ট অফ টাইম, এট দেট পাৰ্টিকুলাৰ প্লেচ অলছ'। আৰু যদি তোমালোক 20 yearsৰ তলত হোৱা তেনেহ'লে তোমালোকক পেৰেণ্টছকো কৈ দিব। Where any partners live in a relationship has failed to submit the statement of such relationship, the sub-register either own his
own motion or receipt of a complaint or information in this regard shall by notice require such person to submit a statement in a prescribed manner within 30 days from the date of receipt of such notice. One such statement being submitted, the sub-registrar shall act according with the procedure laid down the proceeding provisions. ইয়াত কি কৈছে 392ত যদি এই বিলখন পাছ হৈ গ'ল, এতিয়া যদি কোনোবাই কমপ্লেইন কৰে কি এই ঘৰটোত, এই ভাড়া ঘৰটোত লিভিং ৰিলেশ্যনশ্বিপ আছে, তেনেহ'লে সাব ৰেজিষ্টাৰে অফ ইটছ ওন সুমোটো মানে নিজেও কৰিব পাৰে বা উইথ দ্য বেচিছ অফ ডেট কমপ্লেইনো কৰিব পাৰে কি সিহঁতলৈ নটিচ যাব, সিহঁত দুইটালৈ নটিচ যাব, তোমালোক আহা উইদিন 30 days পিছত তোমালোকে ৰেজিষ্টাৰ কৰি দিয়া। সেইটো এটা 392ত কোৱা গৈছে। 393 কৈছে whoever stays in living relationship more than 1 month from the date of entering into such relationship without submitting the statement of such relationship under subsection 1 of 387 shall be punished conviction by judicial magistrate with imprisonment for a term which may be extended to 3 months or with fine not exceeding 10,000 rupees or with both. ইয়াত কৈছে তোমালোকে ৰিলেশ্যনশ্বিপত আছা, লিভিং ৰিলেশ্যনশ্বিপত 1 monthলৈকে আছা, দেন তোমাৰ এইটো দায়িত্ব হয় কি তোমালোকে এখন ষ্টেটমেণ্টটো ছাবমিট কৰা that you both individuals are in living relationship under subsection 1 of the section 387. নহ'লে তোমাক জুডিচিয়েল মেজিষ্ট্ৰেটে কনভিক্ট কৰাব, তোমাৰ 3 monthsৰ কাৰণে জেইল হ'ব or ফাইন হ'ব 10,000 আৰু কেতিয়াবা কেতিয়াবা দুইটা হ'ব পাৰে। Now 393 subclause 2, any person who makes a amendment in the statement of living relationship submitted under subsection 1 of section 387 which is false, which she knows has reason to believe to be false, or withholds any material fact therefrom affecting the decision of the sub-registrar whether to register such a living relationship or refuse so shall be punishable with imprisonment for a term which may be extended to 3 months with a fine not exceeding 25,000 rupees or both. It is তোমালোকে living relationshipত আছা, তোমালোকে গম পালা এইটো ল পাছ হৈ গ'ল, তেনেহ'লে তোমালোকে ৰেজিষ্টাৰ অফিচত ক'লা, ৰেজিষ্টাৰ অফিচত তুমি ফৰ্মখন ফিল আপ কৰিলা, ফৰ্মখন ফিল আপ কৰোঁতে তোমালোকে কিছুমান ভুল তথ্য দিলা, পিছত গম পালে কি এইবিলাক ফ্ৰড হয়, মিছলিডিং হয়, চাব ৰেজিষ্টাৰটো ভেৰিফাই কৰিব ন, ফ্ৰড হয়, তেতিয়া কি পানিছমেণ্ট হ'ব, উইচ মে বি এক্সটেণ্ডেড টু 3 months জেইল, তুমি জেইল 3 মাহৰ থাকিব লাগিব আৰু 25,000 তেনেকুৱা। Now in 3 কৈছে any partner to live-in relationship who fails to submit the statement of living relationship or be required by notice to do so under section 392 shall be punished on conviction by judicial magistrate with an imprisonment for term for 6 months or with fine not exceeding 25,000 or both. So 392 কি কৈছে, 392 কৈছে কি তুমি যদি 30 daysত ভিতৰত যদি সাবমিট নকৰা তেনেহ'লে কি হ'ব, তোমাৰ কনভিকশ্যন হ'ব বাই জুডিচিয়েল মেজিষ্ট্ৰেট which may be extended to 6 months and fine not exceeding 25,000 rupees. 394 কৈছে if a woman gets deserted by her living partner, she shall be entitled to claim maintenance for her living partner for which she may approach the competent court having jurisdiction over the place where last co-inhabited. And in such case, the provisions contained in Chapter 5, Part 1 of the Code shall mutually mundases apply. এইটোত কি কৈছে, if a woman get deserted by living in partnership, মানে তোমালোকে লিভিঙত আছিলা, co-inhabited হৈ আছিলা, তুমি হঠাতে নাইকিয়া হৈ গলা, তুমি ৰেজিষ্টাৰ কৰিছা কিন্তু তুমি হঠাতে নাইকিয়া হৈ গলা, তুমি তেখেতক কনচিভ কৰালা, বাচ্চা হ'ল, হোৱাট এভাৰ দ্য ৰিজনছ, তোমালোকে একো টাৰ্মিনেশ্যন লোৱা নাই কিন্তু তোমালোকে গুচি গলা, তুমি এজ এ পাৰ্টনাৰ গুচি গলা উইদাউট টাৰ্মিনেশ্যন, মাইণ্ড ইউ আফটাৰ giving a statement তুমি টাৰ্মিনেশ্যন নোলোৱাকে গুচি গলা, then the partner can approach the competent court to claim maintenance.
This is what it says, the 394 of living relationship. 395 কৈছে the state government may notification make rules carrying out purposes of this part. এইবিলাক যোনবিলাক provisions আছে, rules বনাব, ফৰ্মত কি লিখিব লাগিব, কি লাগিব, everything will be detailed in force. So that's all for today's videos in which we discuss about the living relationship. So main point to হ'ল তোমালোকে যদি living relationshipত থাকিব বিচাৰা, then তোমালোকে register কৰিব লাগিব. Register, it's mandatory, it's obligatory. তুমি যদি ইয়াত অসমত আছা. And one more thing, that it's not a marriage certificate. তোমালোকৰ marriage certificate নহয়. It is only for the record purpose. তোমালোকে যে আছা, তোমালোকৰ যদি কিবা এটা হৈ যায় as an individual at that particular point of time, the partner which is residing with you is answerable what happened to you. So that's all for today's video. Thank you. Appreciate it.